Welcome back to my channel Pakghar and lifestyle. Jot apnaloke cooking video logote lifestyle related video pab. Aru aji video to asolte bahut agote shoot kora hol kintu moi homoy poa nasilu so aji upload korisu. Aru etu eya ami Brahmaputra Carnival le goi asu. January 10 tarikhe goisilu kintu aji he upload korisu. So Brahmaputra Carnival etu hoise eta celebration of Assam rich cultural heritage aru ei carnival Guwahati Lasit Ghatot hoise aru ei carnival etu asole 90 days or event hoy 15 December te start hol aru etu March 15 March leke thakibo jodi apnaloke visit kora nai tene hole etiao homoy ase apnaloke goi ahibo pare. Yet ticket apnaloke prothomothe goye counter par ticket katibo laibo e duta bhagot bhogwa hoise right side e apnar just mela type or rakise aru lottery khel sel enokwa bilak hoy aru left side e apnar junkhini water sports hekhini ase aru khwa junkhini cultural cuisine hekhini apni left side e pabo right side e khwa ase kintu hekhini apni Chinese khana ba chaat junkhini आलू चाट नका पापड़ी चाट तेनका बिला पाबो किंतु लेफ्ट साइडे गले आपुनी जोनखिनि अखमर थलुवा खाद्य हेखिनि उपभोग কৰিবলৈ পাব আৰু ইয়াত আপোনালোকে হ্যান্ডলুম বস্তু কিনিব পাৰে সৰু সৰু কেবাখনো দোকান সেটআপ কৰা হৈছে আৰু ইয়াত যদি আপোনালোকে ওয়াটাৰ স্পৰ্টছ কৰিব বিচাৰিছে তেনে হলে অকন সোনকালে আহিব কাৰণ 5টা বজালৈ গুধলি 5টা লৈকেহে টিকেট এলাউ কৰে ওয়াটাৰ স্পৰ্টছৰ কাৰণে তাৰ পিছত বন্ধ কৰি দিয়ে এনি গ্ৰাউণ্ডৰ যোনখিনি খেল হেখিনি আপুনি 8টা লৈকে খেলিব পাৰে আৰু বাকি ষ্টলখিনি আপোনাৰ 10টা এনেকুৱালৈকে চলি থাকে আৰু মই সাজেষ্ট কৰো আপোনালোকে যদি ইয়ালে আহিছে তেনে হলে যদি আপোনালোকৰ ওচৰত দুচকীয়া বাহন আছে তেনে হলে দুচকীয়া বাহন লৈ আহিব যেহেতু ইয়াত অলপমান পাৰ্কিংৰ অসুবিধা হয় আমাৰ গাড়ী আমি যেহেতু গাড়ী লৈ গৈছিলো বহুত দিগদাৰ হৈছিল আমি বহুত দূৰত ৰখাই খুচকাৰি আহিবলগীয়া হৈছিল সো আপোনালোকে পাৰিলে দুচকীয়া বাহন লৈয়ে যাব এয়া আপোনালোকে দেখিছে আমি গৈ প্ৰথমতে ৰাইট সাইড খিনি ভিজিট কৰিলো যেহেতু আমাৰ মেইন আমাৰ সোৱালজনীৰ কাৰণে আমি গৈছিলো আৰু হেকাৰণে তাই যোনখিনি ইচ্ছা কৰিছিল হেখিনি প্ৰথমতে ফুলফিল কৰা হ'ল তাই যি খেলিবলৈ ইচ্ছা কৰিছিল সো তাই প্ৰথমতে যি খেলিবলৈ মন হেখিনি খেলাই ললো যোনে সবতছে ভাল পালে এয়া बोट राइडिंग टू ताई यात बहुत देरी खेलिले आरो उठी आहिबले मन কৰা নাছিলে ইয়াতে ফার্স্ট টাইম হয় ছোট্টাই অকলে তেনেকে बोट राइड কৰিছে সো আপোনালোকৰ যদি সৰু ল'ৰা বাচ্চা আছে তেনে হলে আপোনালোকে ৰাইট সাইডে যাব পাৰে হেতু সাইডে আপোনালোকৰ তেহেতৰ কাৰণে খেলিব পৰা বহুতো বস্তু আছে মেৰি গো ৰাউন্ড আছে টেম্পলিন আছে স্লাইড আছে সো ওয়াটার বোট আছে এনেকে হৰহুৰা তেহেতি খেলিব পৰা আছে আৰু খালি লেফট সাইডে গলে আপুনি লেফট সাইডে আপোনালোকে এডাল্টৰ এক্টিভিটিজ খিনি পাব যোনখিনি ওয়াটাৰ স্পৰ্টছ হেখিনি পাব বেসিক্যালি হেখিনি ডাঙৰৰ কাৰণে হয় সো হেখিনি যদি আপুনি উপভোগ কৰিব কৈছে তেনে হলে লেফট সাইডে যাব আৰু লগতে আমি অকমান তাতে আমি আলু চাট খালো আৰু তাই নুডলছ খালে তেনেকে অলমান নিকনেক বস্তু খালো তাৰ পিছত আমি লেফট সাইডে গলো তাতো আপোনাৰ আকৌ বেলেগকে টিকেট কাটিব লাগিব আৰু তাত হুমাই ফটো বুথ বনাই থোৱা আছে যত আপোনালোকে ফটো ক্লিক কৰিব পাৰে আৰু সাইডত আপোনালোকে দেখিব সৰু সৰু কেখনমান ষ্টল বনাই ৰখা হৈছে যত হ্যান্ডলুম আৰু হ্যান্ডিক্ৰাফ্ট বস্তুখিনি পোৱা যায় আৰু অকমান ভিতৰলে গলে তাত গুটেই আপোনাৰ খোৱা ষ্টল দেখা পাব যত ধুনিয়া ধুনিয়া আৰু ভ্যাৰাইটিজ টাইপ অফ কুইজিন তেওঁলোকে সাৰ্ভ কৰি আছে আৰু হেয়া তাৰে অলমান আপোনালোকৰ আগত ভিডিও কৰি দেখুৱালো আৰু ভিডিওটো যদি ভাল পালে তেনে হলে লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থ্যাংক ইউ ফৰ ওয়াচিং
No, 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 no. बोला बोला